আকৌ ধুনীয়া দিছে আপোনালোকৰ বাবে। এখনো খুব ধুনীয়া পিয়ৰ টচৰ ছিংগল মেখেলা, এখনো মাজে মাজে এনেকৈ গছ বুটা ডিজাইনৰ সৰু সৰু বুটা কৰা হৈছে। ইয়াৰ আগৰ ভিডিঅ'টো এখনতে শেষেই হৈ থাকিলে আৰু দুখন বাকী থাকিলগৈ। এখনো খুব ধুনীয়া, এখন গছ বুটা ডিজাইনত বনোৱা হৈছে এনেকৈ মাল্টি কালাৰ বুটা কৰি। এখন কি হ'ল, এখনো খুব ধুনীয়া, ভাল লাগিলে আমাৰ 7002708933 নাম্বাৰত শ্বেয়াৰ কৰিব নাপাহৰিব। এখনো খুব ধুনীয়া দেই, গছপাত দেখিলে আহিলে এনেকৈ পাটৰ ডিজাইন কৰি বনোৱা হৈছে, বাকী আচলটো এনেকুৱা ডিজাইনত, খুব মৰম লগা। আৰু প্ৰতিখন মেখেলাই ধুনীয়াকৈ চিলাই কৰি দিয়া হ'ব। এখন বটল গ্ৰীণত বনোৱা হৈছে, মাজত কিন্তু এনেকৈ নাথাকিব, মাজৰটো প্লেইন হ'ব, এখন গ্ৰীণত হ'ব, এখন এনেকৈ মাজে মাজে এপাহ এপাহ ফুলৰ ডিজাইন কৰা হৈছে, বাকী এইটো লাইন গছ বুটা, খুব ধুনীয়া এখনো। আৰু এখন হ'ব হোৱাইট টচৰ, হোৱাইটৰ ৰেড এনে কিবা এটা ভাল লগা হয়, এখন গছ বুটা ডিজাইনত কৰা হৈছে খুব ধুনীয়াকৈ। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933, আৰু ফিনিচিং খুব ধুনীয়া মেখেলাকেইখনৰ।